নমস্কার, আজি 7 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ। মুছলমানৰ লগত বিশ্বাসঘাতকতা কৰিছে কংগ্ৰেছে। এবাৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিছে ৰাইজৰ দলৰ মুখপাত্ৰ ছাদ্দাম হুছেইন। ছাদ্দাম হুছেইনে কৈছে কংগ্ৰেছ দলে নিমখ হাৰামি কৰিছে, কংগ্ৰেছ দলে নিজৰ মাজতে খোৱা কামোৰা কৰি থাকে। ইমান দিনে মুছলমানৰ লগতো বিশ্বাসঘাতকতা কৰিছে কংগ্ৰেছে, এতিয়া সেই বিশ্বাস আকৌ আনিবলৈ আহ্বান। ঝাৰখণ্ডত নচলিব হিমন্ত বিশ্ব শৰ্মাৰ গুণ্ডাৰাজ। এবাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে পাপ্পু যাদৱ। হিমন্ত বিশ্ব শৰ্মাৰ বাবে এতিয়া বিপদ হৈ পৰিছে কংগ্ৰেছৰ সাংসদ পাপ্পু যাদৱ। ইফালে সাংসদগৰাকীয়ে উত্থাপন কৰা অভিযোগ প্ৰমাণসহ দাঙি ধৰিবলৈ দাবী জনাইছে ৰাজ্যিক বিজেপিয়ে। ঝাৰখণ্ড বিধানসভা নিৰ্বাচনৰ দিন চকু চাপি অহাৰ লগে লগে ৰাজনৈতিক ক্ষেত্ৰখনত নেতাসকলৰ মাজত বাকযুদ্ধ তীব্ৰতৰ হৈ পৰিছে। ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থীৰ সপক্ষে প্ৰচাৰ চলাবলৈ ঝাৰখণ্ড ভ্ৰমণলৈ অহা সাংসদ পাপ্পু যাদৱে হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে। অৱশ্যে বিজেপিয়েও ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিছে। কংগ্ৰেছ ভৱনত সংবাদ মাধ্যমৰ সন্মুখত সাংসদ পাপ্পু যাদৱে বিজেপিৰ বিধানসভা নিৰ্বাচনৰ সহ প্ৰভাৰী তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লক্ষ্য কৰি কয় যে তেওঁৰ গুণ্ডাৰাজ ঝাৰখণ্ডত নচলিব। পাপ্পু যাদৱে হিমন্ত বিশ্ব শৰ্মাৰ অপৰাধমূলক ইতিহাস উদঙাই দি তেওঁ আলফাক ধন যোগান ধৰাৰ লগতে তাৰ অধীনত পঞ্জীয়ন হোৱা গোচৰত অভিযুক্ত হোৱাৰ অভিযোগ উত্থাপন কৰে। কেৱল ইয়াই নহয়, পাপ্পু যাদৱে হিমন্ত কংগ্ৰেছ নেতা মানৱেন্দ্ৰ শৰ্মাৰ হত্যাকাণ্ডৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত বুলি অভিযোগ উত্থাপন কৰি তেওঁৰ ঘৰৰ পৰা অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ হোৱাৰ বাবে অস্ত্ৰ আইনৰ অধীনত গোচৰ ৰুজু কৰা হৈছিল বুলিও তেওঁ কয়। সাংসদ পাপ্পু যাদৱে হিমন্ত বিশ্ব শৰ্মাই বিহাৰী সম্প্ৰদায়ৰ লোকক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন কৰি কয় যে যদি মুখ্যমন্ত্ৰী হ'লহেঁতেন, যদি তেওঁ মুখ্যমন্ত্ৰী হ'লহেঁতেন, তেন্তে সীমান্ততে তেওঁলোকক গ্ৰেপ্তাৰ কৰাই দিলেহেঁতেন। 2020 চনত পিপি কিট যোগানত হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ কোম্পানীৰ বিৰুদ্ধে উত্থাপিত অভিযোগৰ কথা উল্লেখ কৰি তেওঁ কয় যে নেপুটিজিমৰ বিৰোধিতা কৰাসকলৰ বাস্তৱতা কি সেয়া সকলোৱে জানিবলৈ আৰম্ভ কৰিছে। তেওঁ কয় যে সাৰদা কেলেংকাৰীত শৰ্মাৰ নাম আহিছিল আৰু তাৰ পিছত CBIৰ অভিযান আৰম্ভ হৈছিল আৰু 2014 চনত তেওঁকো 4 ঘণ্টা জেৰা কৰিছিল CBIয়ে। সন্থালত হিন্দুৰ জনসংখ্যা 90ৰ পৰা 67% হ্ৰাস পাইছে। এইবাৰ এই অভিযোগ হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই সন্থালত হিন্দুৰ জনসংখ্যা হ্ৰাস আৰু মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱা বুলি অভিযোগ উত্থাপন কৰিছে। তুংগত উঠিছে ঝাৰখণ্ড বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ। ইখনৰ পাছত সিখন নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ আছে ঝাৰখণ্ড বিধানসভা নিৰ্বাচনৰ বিজেপি দলৰ সহ প্ৰভাৰীৰ দায়িত্বত থকা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এক নিৰ্বাচনী সভাত জনগাঁথনি পৰিৱৰ্তন সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক ডাঙৰ মন্তব্য দিয়ে। তেওঁ কয় যে সন্থালত হিন্দুৰ সংখ্যা হ্ৰাস পোৱাৰ বিপৰীতে মুছলমানৰ জনসংখ্যা যথেষ্ট বৃদ্ধি পাইছে। এই সন্দৰ্ভত তেওঁ অংক দাঙি ধৰিছে। হিমন্ত বিশ্ব শৰ্মাই কয় যে 1951 চনত সন্থাল পৰিসংখ্যাৰ মুঠ জনসংখ্যা আছিল 23 লাখ। এই 23 লাখৰ ভিতৰত 20 লাখ জনসংখ্যা হিন্দু আৰু জনজাতীয় আছিল। সেই সময়ত সন্থালত মাত্ৰ 2,19,000 মুছলমান জনসংখ্যা আছিল। তেওঁ কয় যে 2 লাখ জনসংখ্যাৰ সন্তান হ'লে আজি জনসংখ্যা কিমান বৃদ্ধি হ'ব সেয়া নিজেই হিচাপ কৰিব পাৰি। তেওঁ কয় যে আজি সন্থল পৰগণাৰ অৱস্থা হ'ল হিন্দু জনসংখ্যা 90%ৰ পৰা 67% হ্ৰাস পোৱাৰ বিপৰীতে মুছলমানৰ জনসংখ্যা 10%ৰ পৰা 40%লৈ বৃদ্ধি পাইছে। এছাম লোকে বিচাৰে উড়ন সেতুখন নহওক, তেওঁলোকে ট্ৰেফিক জাম নিৰ্বাচনৰ সময়লৈকে চলাটো বিচাৰে। বিকাশৰ বিপৰীতে কাম কৰি পাশৱিক আনন্দ লাভ কৰে তেওঁলোকে। দীঘলী পুখুৰীৰ উড়ন সেতুক লৈ সামাজিক মাধ্যমত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। কংগ্ৰেছৰ নাম উল্লেখ নকৰাকৈ কংগ্ৰেছক উদ্দেশ্য কৰি এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী মেডিকেল কলেজৰ প্ৰাক্তন অধ্যক্ষ ডাক্তৰ মথুৰা মোহন ডেকাৰ মৃত্যু।
14 বছৰ ধৰি গুৱাহাটী মেডিকেল কলেজৰ অধ্যক্ষৰ দায়িত্ব সুচাৰুৰূপে পালন কৰাত সকলোৰে মাজত জনপ্ৰিয় হৈ আছিল তেওঁ বিজেপিৰ বিৰুদ্ধে খৰপ হৈ পৰিছে ৰকিবুল হুছেইন ৰকিবুল হুছেইনে কৈছে বিজেপি হাৰিল পুলিচ আৰু প্ৰশাসনৰ লগত আমাৰ যুঁজ হৈছে মই হিমন্ত বিশ্ব শর্মার দরে পিঠি দি পলাই ফুরা ভিড়ু নহয় মই সাহসেরে যুঁজ দিম বিজেপিয়ে ডিজে বজায় কংগ্রেস বৈধভাবে পতা সভাত কংগ্রেসে বৈধভাবে পতা সভাত অসুবিধার সৃষ্টি করে ইয়াই হয়েছে বিজেপির চরিত্র রকিবুল হুসেইনে বিজেপির বিরুদ্ধে সরব হয়ে এই মন্তব্য করেছে 13 নভেম্বৰত স্থানীয় বন্ধৰ ঘোষণা উপনিৰ্বাচনৰ বাবে 5খন সমষ্টিত বন্ধৰ ঘোষণা সিদলি বিহালী ধলাই মঙাইগাঁও আৰু সামগুৰি সমষ্টিত 13 নভেম্বৰত স্থানীয় বন্ধৰ ঘোষণা গুছৰ ৰুজু কৰি তদন্তৰ আওতালৈ আনক ৰকিবুল হুছেইনে অসৎভাৱে চাকৰি দিয়া নাই সামগুৰিত ৰকিবুল হুছেইনৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ খুদ ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইনে কৈছে মই ইন্টারনেট বন্ধ করে ঘরত বসি চাকরি নিদি মই যি চাকরি দিছিল সেয়া সম্পূর্ণ বৈধভাবে দিছ মোর চাকরি উচ্চতম ন্যায়ালয়েও বৈধ বলে কৈছে পিতৃর পরিচয়ে রাজনীতির পরিচয় নহয় কংগ্রেসে রাজ্যত আরম্ভ করেছে ব্লু ব্লাড পলিটিক্স ফেসবুক লাইভত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এই মন্তব্য ভূমি কেলেঙ্কারীর সঙ্গে জড়িত কর্ণাটকের মুখ্যমন্ত্রী সিদ্ধারামায়াক আরক্ষীর জেরা ভূমি কেলেঙ্কারির অভিযোগত আরক্ষীর জেরার সম্মুখীন হয়েছে কর্ণাটকের কংগ্রেসের মুখ্যমন্ত্রী সিদ্ধারামাইয়া বুধবারে মুখ্যমন্ত্রীগুলো বাঙ্গালুরের লোকায়ুক্ত আরক্ষীয় প্রায় 2 ঘণ্টা ধরে সুদা পোচা করে মুখ্যমন্ত্রীগুলো চলুয়া জেরার সময় আরক্ষীয় ভিডিও টেপ করে দিয়া ভাষ্য রেকর্ড করে লয় ইয়ার উপরও এই সন্দর্ভত আরক্ষী এখন প্রতিবেদন প্রস্তুত করে 24 ডিসেম্বৰত আদালতত দাখিল করার কথাও জানিবলৈ দিয়ে জেরার অন্তত মুখ্যমন্ত্রীগুলো কয় যে সোধা প্রতিটি প্রশ্ন সঠিকভাবে আর সুস্থ বিবেকে আরক্ষীক উত্তর দিয়া বলে মন্তব্য করে লগতে ভূমি কেলেঙ্কারী সন্দর্ভত আরক্ষীক পূর্ণ সহযোগিতা মুখ্যমন্ত্রীগুলো আগবহা বলেও মন্তব্য করে এইখিনিতে উল্লেখ করা প্রয়োজন যে 28 ছেপ্টেম্বৰত লোকায়ুক্ত আরক্ষীয় মাইসুরু নগর উন্নয়ন বিভাগের অবৈধভাবে মাটি বিতরণ করার অভিযোগত সিদ্ধারামাইয়া আর তেওঁৰ পরিয়ালের বিরুদ্ধে পৃথকে পৃথকে গোচর রুজু করেছিল মুখ্যমন্ত্রীগীর পত্নী পার্বতী বায়েক মল্লিকার্জুন স্বামী আর আন এজনের বিরুদ্ধে আরক্ষীয় গোচর রুজু করেছিল সেয়া মুখ্যমন্ত্রীগীক জেরা করেছে আরক্ষীয় ইতিমধ্যে উক্ত গোচরত অভিযুক্ত সিদ্ধারামাইয়ার পত্নী পার্বতীক আরক্ষীয় 25 অক্টোবৰৰ দিনাই সোধা পোছা করা বলে জানিবলৈ দিয়ে একদরে 4 নভেম্বৰৰ দিনা মুখ্যমন্ত্রীগুলি প্রেরণ করা হয়েছিল এখন জাননী এই জাননীর প্রতি সঁহারি জানাই মুখ্যমন্ত্রীগুলি 6 নভেম্বৰত আরক্ষী থানাত উপস্থিত হয়ে ঘটনা সন্দর্ভত নিজের ভাষ্য প্রদান করে।